হেল্ল' ডিয়াৰ ভিউয়ার্স, ইউসুফ আপডেটৰ আজিৰ নতুন এটা ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ'লৈ আপোনাক আপোনালোকক মই পোনপ্ৰথমে স্বাগতম জনাইছোঁ। চাওক, আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ'লৈ। চাওক, য'ত নেকি মই আজি আপোনালোকক দেখুৱাই দিম যিসকলৰ নেকি কম্পিউটাৰ চাৰ্টিফিকেটৰ প্ৰব্লেম হৈছিলে, মানে আসাম পুলিচৰ যিটো এপইণ্টমেণ্ট লেটাৰ দিয়া গৈছিলে আগতে, যিসকলৰ মানে কি হৈছিলে কম্পিউটাৰ চাৰ্টিফিকেটত কিবা ফেক ওলাইছিল আৰু সেইটো চি বি আই তদন্ত হৈছিল, আৰু সেইখিনিৰ কিন্তু কমপ্লিট হৈ গৈছে তদন্ত শেষ কৰি। এতিয়া কিন্তু এপইণ্টমেণ্ট লেটাৰ ডাউনলোড কৰিব পাৰিছে। চ' যিসকলৰ আহিছে ইয়াত নিশ্চয় আপোনালোকে ইউজাৰ আই ডি আৰু ৰোল নাম্বাৰ লগতে ডেট অফ বাৰ্থ এইবিলাক কিছুমান ডিটেইলছ ছাবমিট কৰি পেলাই কিন্তু আপোনালোকৰ এপইণ্টমেণ্ট লেটাৰখন ডাউনলোড কৰিব পাৰিব। চ' চিম্পলি চাওক, মই এইটো পেজত দেখাই দি আছোঁ, মোৰ লগত তেনেকুৱা ডাটা নাই, মই সেইকাৰণে আপোনালোকক এপইণ্টমেণ্ট লেটাৰখন ডাউনলোড কৰি দিব নোৱাৰিম। চিম্পলি চাওক, ইয়াত আপোনালোকে কি কৰিব, আপুনি এইটো পেজৰ ডাইৰেক্ট লিংকটো আপুনি ডেচক্ৰিপশ্যনৰ একেবাৰে ওপৰত আপুনি লিংক পাই যাব। চিম্পলি আপুনি তাত ক্লিক কৰি পেলাই এইটো পেজত আহিব পাৰিব, আৰু ইয়াত আহি পেলাই চিম্পলি কি কৰিব চাওক, ইয়াত কৈছে এণ্টাৰ ইউৰ ৰোল নাম্বাৰ অৰ ৰিটেন টেষ্ট। আপুনি চিম্পলি ইয়াত আপোনাৰ ৰোল নাম্বাৰটো ইয়াত এণ্টাৰ কৰি দিব, লগতে এণ্টাৰ ইউৰ ডেট অফ বাৰ্থ, আপুনি ইয়াত ডেট অফ বাৰ্থ এণ্টাৰ কৰিব আৰু পাছৱৰ্ডটো নেক্সট যিটো মানে বক্স আছে তাত আপুনি পাছৱৰ্ডটো ফিল কৰিব, আৰু এইখিনি ফিল কৰি পেলাই শেষত আপুনি কি কৰিব, চিম্পলি দুটা অপশ্যন তলত দেখা পাইছে, এটা হ'ল বেক আৰু এটা হ'ল ছাবমিট। আপুনি চিম্পলি কি কৰিব, ছাবমিট বাটনত ক্লিক কৰিব, আৰু ছাবমিট বাটনত ক্লিক কৰাৰ লগে লগেই কিন্তু আপোনাৰ যিটো এপইণ্টমেণ্ট লেটাৰ হয় সেই লেটাৰখন কিন্তু আপুনি পাই যাব। চিম্পলি আপুনি তাৰ পৰা কি কৰিব, ছেভ এজ পিডিএফ কৰি বা আপুনি তাৰ পৰা চিম্পলি ডাউনলোড কৰি আপোনাৰ এপইণ্টমেণ্ট লেটাৰখন ৰাখি দিব, আৰু চিম্পলি আপোনাৰ যাবৰ কাৰণে কিন্তু আপুনি জইন কৰিব পাৰিব। চ' চিম্পলি চাওক, যিসকলৰ নাম আহিল নিশ্চয় যিসকলে এপইণ্টমেণ্ট লেটাৰ ডাউনলোড কৰিবলৈ সক্ষম হ'ল, আপোনালোকে অভিয়াছলি মোৰ কমেণ্ট ছেকশ্যনত জনাই দিব আপোনালোকৰ কোনটো পষ্টত চাকৰি হ'ল, ডাউনলোড কৰিব পাৰিলে নাই। যদি কিবা অসুবিধা পায় আপুনি চিম্পলি হেল্পলাইন নাম্বাৰ পাই যাব, চাওক একেবাৰে ওপৰত যিটো হেল্পলাইন নাম্বাৰ আছে 8826762317, আপুনি চিম্পলি এইটো নম্বৰত কণ্টেক্ট কৰি পেলাই আপোনাৰ এপইণ্টমেণ্ট লেটাৰখন ডাউনলোড কৰি ল'ব পাৰিব। চ' যিয়ে নহওক, আজিৰ ভিডিঅ'টোত এইখিনি আছিল দিবলগীয়া ইনফৰ্মেশ্যন। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক দিবলৈ নাপাহৰিব, লগতে চেনেলটোত যদি আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব, যাতে পৰৱৰ্তী সময়ৰ ইনফৰ্মেটিভ তথা এনেকুৱা আসাম পুলিচ ৰিলেটেড কিছুমান ভিডিঅ' আপুনি বিচাৰে। চ' চিম্পলি আজিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় ল'ব বিচাৰিম। পৰৱৰ্তী সময়ৰ প্ৰত্যেকটো ভিডিঅ'ৰ সৈতে আপোনালোক লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, জয় হিন্দ।